So let's continue with geometric progression. Okay. So class 10 যিবিলাকৰ advanced mathematics আছিল সেইসকলে ইয়াৰ ওপৰত master হৈ আছে geometric progression. And if you are new to this chapter, okay, so চাই যাবা এতিয়া. Okay. So ইয়াতে কি লিখিম এইটো যেটো আমাৰ জিপিত আছে তো জিপিত থাকিলে আমি আসলে জিপি কি হয় ফার্স্ট so who are new to this topic, so let me tell you what is gp এটা এনেকুৱা এটা সিকুৱেন্স হয়, let's say s, so first টাৰ্ম থাকিলে n, তো ইয়াৰ লগত এটা কনস্ট্যান্ট টাৰ্ম নহয় এটা কনস্ট্যান্ট এটা let's say r আমি মাল্টিপ্লাই কৰি যাম, সেকেন্ড হ'ব ar, থাৰ্ড হ'ব ar স্কয়াৰ, ফোর্থ হ'ব ar কিউব, লাইক দ্যাট. তো ফোর্থটো যদি আমাৰ ar কিউব হয় n টো কি হ'ব ar n - 1, তো এইটোকে কোৱা হ'ব জিপি বুলি, জিওমেট্ৰিক প্ৰগ্ৰেশ্যন. ইয়াত এটা ফাৰ্ষ্ট টাৰ্ম থাকে a আৰু ইয়াতে যদি আমি ফাৰ্ষ্ট টাৰ্মেৰে সেকেন্ডটোক আমি ডিভাইড কৰি দিওঁ আমি r পাম, সেকেন্ডটোৰে আমি থাৰ্ডটোক ডিভাইড কৰিলেও r পাম. দ্যাট মিন ইয়াতে এটা কমন ৰেচিঅ' থাকিব যাৰ ভেলুটো হৈছে r. ওকে, চ' এতিয়া যদি আমাক চাম লাগে ইহঁতৰ, ওকে, তো চাম কৰাৰ আগতে আমি এটা কৈ জানি লওঁ, যদি আমাক a দিয়া থাকে আৰু r দিয়া থাকে আমি nth টাৰ্মটো উলিয়াব পাৰিম, a n ইকুৱেল টু হ'ব a r n - 1. চ' ইউ কেন চি ফ্ৰম দিছ, ইয়া. চ' এতিয়া আমাক লাগে sum of nth term, sum of n term in a GP. তো এইটো ইয়াতে লিখা আছে, ইয়াত টোটাল নাম্বাৰ অফ টাৰ্মছ আৰ n. ওকে, চ' এইটো আমি কেনেকৈ চাম কৰিম, ওকে, তো ইয়াৰ প্ৰুফটো লাগে মই দি দিছোঁ ইয়াতে, ইউ কেন ওকে চাই যাবা হাউ টু প্ৰুভ দিছ, ভেৰি চিম্পল. চ' এছক এছ এন মানে হ'ল a প্লাছ এ আৰ প্লাছ এ আৰ স্কুৱেৰ প্লাছ লেটছ চে আপ টু nth টাৰ্ম a r - 1. তো মই কি কৰিলোঁ, এটা r মাল্টিপ্লাই কৰি দিলোঁ এছ এনৰ লগত, আকৌ এইটোক মই এটা জাষ্ট ষ্টেপ পিছুৱাই লিখিছোঁ. তো এইটো হ'ব a r প্লাছ এ আৰ স্কুৱেৰ প্লাছ এনেকৈ থাকিব, এইটো হ'ব a r n - 1, আৰু এটা টাৰ্ম থাকিব যিটোক মই ইয়াৰ লগত r মাল্টিপ্লাই কৰি লিখিলোঁ. অ'কে, মই জাষ্ট এটা ষ্টেপ পিছুৱাই লিখিছোঁ এনেকৈ, এইটো চাইডে লিখিছোঁ, এই লাষ্টৰটো হ'ব a r to the power n. এতিয়া মই কি কৰিম, এতিয়া মই এইটোৰ পৰা এইটো মাইনাছ কৰি দিম. চ' দিছ উইল গিভ মি r - 1 এছ এন ইকুৱেল টু এইটো কাটা যাব, এইটো কাটা যাব, এনেকৈ এইটো কাটা যাব, তো লিখিব এইটো আকৌ এইটো উইথ নিগেটিভ চাইন. চ' উই আৰ লেফ্ট উইথ a r to the power n minus a. চ' এইটো যদি মই কমন লৈ আহোঁ এইটো হ'ব. চ' আমি এছ এনৰ ভেলুটো পাম a into r to the power n - 1 divided by r - 1. So that is what written over here. Yeah. So we have this formula. Remember it. Okay. Cool. So let's jump into the next slide. So we have to find the value of n if this expression is given. We're given this expression. So how to solve this? Just think about it. How to solve this? So before we start, let me tell you about infinite series. Okay, we will discuss this slide after a couple of minutes. Yeah, till then wait for some time. So let's solve this firstly. Yeah, so we are given this expression and we have to find this. Yeah, you can pause this video and solve on your own. So we start. Okay, so 1 plus 2 square plus 3 square plus 1 by 4 square plus 1 by 5 square plus 1 by 6 square up to infinite is given as pi square by 6. Okay, this is a formula which we will get to know very soon. I will prove this, not in this video, maybe later. Okay,
চ' আমাক লাগে এইটো লাগে মই কি কৰোঁ 1টো আগত থৈ দিলোঁ ইয়াৰ পৰা তো মই এটা কাম কৰিলোঁ অড কেইটা এটা ছাইডত আনিলোঁ 1/5 স্কুৱেৰ 1/7 স্কুৱেৰ লাইক ডেট প্লাছ এতিয়া ইভেন কেইটা লিখিলোঁ 2 স্কুৱেৰ প্লাছ 1/4 স্কুৱেৰ প্লাছ 1/6 স্কুৱেৰ okay so that is it goes on up to infinite this will be pi square by 6 এইটোক আমি as it is ৰাখিলোঁ কাৰণ এইটো আমাক লাগে তো এইটোক মই বাৰে বাৰে লিখি থাকাতকৈ ক'লোঁ মই নাম দিলোঁ লেটছ এ পি প্লাছ ইয়াৰ পৰা যদি মই 1/2 স্কুৱেৰটো কমন আনো কি পাম 1 প্লাছ 1/2 স্কুৱেৰ ইয়া 1/3 স্কুৱেৰ পাম লাষ্টত তো ইয়াত 8 আছিল তো 1/4 স্কুৱেৰ পাম প্লাছ আপ টু ইনফাইনাইট দিছ উইল গিভ this okay so we have less space let me erase some part okay okay wait so এতিয়া ইয়াৰ ভ্যালুটো মই কি লিখিম ইয়াৰ ভ্যালুটো আকৌ লিখিম pi square by 6 why this is what given yeah so এতিয়া আমাক p লাগে তো আমি ইয়াতে কি লিখিম p প্লাছ এইটো হ'ব 1/2 স্কুৱেৰ মিন্স 4 আৰু ওপৰত আছে pi square by 6 that means pi square by 24 equal to pi square by 6 তো আমি এইটো ইফালে লৈ গ'লে p ভ্যালু আমি পাই যাম p means this okay you can solve it very simple so next question now coming to geometric mean yeah mean means average okay এতিয়া আমাক কিছুমান নম্বৰ এটা থাকিব সো আমি যেনেকৈ ডিসকাস কৰিছিলোঁ ফাৰ্স্ট লেকচাৰত মিন হৈছে আমি আটাকেইটাক এড কৰিম ডিভাইডেড বাই টোটাল নাম্বাৰ অফ টাৰ্মছ ইয়া সো ইয়াতে হ'ব তেনেকৈ জিওমেট্ৰিক মিনছ তো আমি লেটছ সে আমি ক'লোঁ তিনিটা নাম্বাৰ আমাৰ ক'ত আছে জিপিত আছে জাষ্ট এইটো আমি প্ৰুভ কৰিম তিনিটা নাম্বাৰ যদি আমাৰ জিপিত থাকে কি লিখিম ইহঁতৰ কমন ৰেচিঅ'টো আমি কেনেকৈ পাম আমি ফাৰ্ষ্টটোৰে আমি ছেকেণ্ডটোক ডিভাইড কৰিম ছেকেণ্ডটোৰে আমি থাৰ্ডটোক ডিভাইড কৰিম এটা সেম কি আহিব কমন ৰেচিঅ' আহিব তো আৰটো আমি কেনেকৈ পাম কে বাই এ ইকুৱেল টু আৰটো আমি কেনেকৈ পাম বি বাই কে ক্ৰছ মাল্টিপ্লাই কৰিলে কে স্কুৱেৰ ইকুৱেল টু এ বি তো কে ইকুৱেল টু হ'ব আণ্ডাৰ ৰুট টেছ চ' কেটো হ'ব তাৰ জি এম অ'কে so this is very simple so এইটো হ'ল ইয়ালৈকে so তেনেকৈ আহিব প্ৰডাক্ট অফ এন জি এমছ আমি এপিত কি শিকিছিলোঁ চাম অফ এন এপিছ ইয়াতে আহিব প্ৰডাক্ট অফ এন জি এমছ তো আমি কি কৰিম দুটা নাম্বাৰ লৈ লওঁ এ আৰু বি ইয়াৰ মাজত আমি কিছুমান জি এম সোমাই দিলোঁ টোটেল এনটা আমি ইহঁতৰ প্ৰডাক্টটো চাম কেনেকৈ উলিয়াম অ'কে তো ইহঁতৰ প্ৰডাক্টটো আমি কেনেকৈ উলিয়াম জাষ্ট আমি কি কৰিম এইটো যদি আমাৰ ফাৰ্ষ্ট টাৰ্ম হয় তো এইটো আমাৰ কি হ'ব তো লেটছ চে ইহঁতৰ কমন ডিফাৰেঞ্চটো আমাৰ অ'কে এটা কাম কৰোঁ ইয়াতে বিটো হ'ব আমাৰ এন প্লাছ টুথ টাৰ্ম অ'কে বিকজ এইটো ফাৰ্ষ্ট টাৰ্ম ইয়াতে মাজত থাকিব এনটা আৰু এইটো হ'ব এন প্লাছ টু হ'ব তো বিক আমি লিখিম এন প্লাছ টু টাৰ্ম চ' এ ইনটু আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান আছিল তো ইয়াতে এন প্লাছ টু চ' এন প্লাছ টু মাইনাছ ওৱান চ' দিছ উইল গিভ এ আৰ টু দি পাৱাৰ এন প্লাছ ওৱান ইয়া আমি ইয়াৰ পৰা কি পাম আৰৰ ভেলুটো পাম আৰটো আমাৰ আমি নিজে ধৰি লোৱা বস্তু চ' বি বাই এ হোল ৰেইজ টু দ্য পাৱাৰ এন প্লাছ ওৱান আমাক যদি প্ৰডাক্ট লাগে G1 G2 G3 এনেকৈ জি এন কি লিখিম G1ক কি লিখিম ফাৰ্ষ্ট টাৰ্ম ছেকেণ্ড টাৰ্মটো পাবৰ কাৰণে এ আৰ কৰিম থাৰ্ড টাৰ্মটো কি লিখিম এ আৰ স্কুৱেৰ এনেকৈ অ'কে চ' এইটো হ'ব Gnটো হ'ব এ আৰ টু দি পাৱাৰ এন কেনেকৈ লিখিলোঁ G1ৰ কাৰণে 1 আছে G2ৰ কাৰণে 2 আছে তো Gnৰ কাৰণে এন থাকিব চ' আমি যদি এই আটাইকেইটাক প্ৰডাক্ট কৰোঁ ইয়াতে এ কেইটা আছে এ এনটা আছে তো এ টু দি পাৱাৰ এন হ'ব
r to the power 1 plus 2 plus 3 plus up to n. So আমি এপিত পাইছোঁ এইখিনিৰ ওপৰখিনি চামটো কি হ'ব n into n plus 1. এতিয়া ইয়াৰ পৰা আমি r ৰ ভ্যালুটো বহাই দিলোঁ a to the power n into r to the power r ৰ ভ্যালুটো b by a r ৰ ভ্যালুটো আমাৰ কি হ'ব b by a বহাই দিলে 1 by n plus 1 ইয়াৰে হোল পাৱাৰত আছে এইটো তো দুটা আমাৰ মাল্টিপ্লাই হৈ যাব n into n plus 1 divided by 2 cancel ওপৰত থাকিল এইটো যদি মই এনেকৈ লিখোঁ a to the power n into b to the power n by 2 আকৌ a to the power n by 2 লিখিব পাৰি জাষ্ট অকল এইটো থাকিল তো এইটোক মই দুটাতে ভগাই দিলোঁ এনেকৈ এইটো আৰু এইটো কেনেকৈ লিখিব পাৰি a to the power n minus n by 2 তো a to the power n by 2 হ'ল b to the power n by 2 হ'ল ये কি দিব আমাক ये দিব a into b whole to the power n by 2 so এনেকৈ লিখিব পাৰি ইয়াত এইটো মানে হ'ব gm ৰ raised to the power n so এইটো হৈছে আমাৰ সামৰ ফৰ্ম মানে প্ৰডাক্ট অফ n gm ৰ ফৰ্মুলা আমি তাত কি পাইছিলোঁ am ত কি পাইছিলোঁ sum of am কৰিলে আমি n into am ইয়াতে আমি কি পাম প্ৰডাক্ট অফ n gm কৰিলে আমি কি পাম gm ৰ nth power okay so similarly ইয়াতে আৰু এটা কথা ক'বলগীয়া আছে like okay let me erase this thing সেইটো হ'ল যদি মই ইয়াতে এটা জিপি ললোঁ let's say 1 2 4 8 16 32 and 64 these all are in gp ইয়াতে কি হয় 8 আৰু 8 ৰ যিটো প্ৰডাক্ট 64 আৰু equidistance থকা from the beginning from the last দুটাৰ প্ৰডাক্টটো সমান হয় 64 এনেকৈ 8 আৰু 4 আৰু 16 আৰু 64 আৰু 8 টোৰ হ'ব স্কুৱেৰ 8 স্কুৱেৰ okay so এইটো বস্তু মনত ৰাখিবলগীয়া okay so that's it for product of n gems so now we have properties so let's quickly read it so if a b c are in gp then log a log b log c are in ap so if you don't know about logarithm so you can go to my channel so that amar logarithmor oporot 8 মান lecture pori ase okay so yare a b c are in gp tete me ki likhim a b c among jodi gp ase to yator eta common ratio থাকিব তো মানে মই কি কম পাম b by a equal to c by b okay ইয়াক আৰে মানে ইয়াক যদি মই b টোক যদি মই a দি ডিভাইড কৰো যেটো ৰেশিও পাম হেটো হ'ব c b দি ডিভাইড কৰিলে একে ৰেশিও পাম তো ইয়াৰ পৰা মই কি পাম b স্কয়াৰ ইকুৱেল টু ac okay তেতিয়া এইটো আমি দেখাব লাগে মই যদি both side log লৈ লওঁ log b স্কয়াৰ ইকুৱেল টু log ac কি পাম দুটা কত আহিব log b ইকুৱেল টু log a প্লাস log c এইটো ধৰি ললো এটা টার্ম এইটো এটা টার্ম এইটো এটা টার্ম সো মই ইয়াৰ পৰা কি পাম যে log a log b আৰু log c আমাৰ কোড আছে ap আছে তো ap থাকিলে কি হ'ব এইটো ধৰি ললো a এইটো ধৰি ললো b এইটো ধৰি ললো c just for understanding তো 2b যদি ap থাকে 2b equal to a plus c লিখিম okay তো তেনেকৈ আমি এইটো আমি কম পাম যে এইটো আমাৰ ap আছে okay আমি সিমিলারলি আমি প্রুফ কৰিব পাৰো সেকেন্ডত কোৱা আছে a b c are in ap so আমি কি লিখিম 2b equal to a plus c এটা আমাক e to the power a লাগে এটা আমাৰ জিপিত থাকিব লাগে তো আমি কি কৰিম আমি e ৰেজ কৰি দিম আমি যদি e ৰেজ কৰি দিওঁ তো e তলত কমাই দিলোঁ e to the power a plus c এটো কি লিখিম e to the power a into d to the power b so we have e to the power b whole square equal to e to the power a into e to the power b that's it তো মই যদি ইয়াক
বুজাব লাগে জাষ্ট b স্কয়াৰ ইকুৱেল টু ac এনেকুৱা ধৰণৰ হৈছে দ্যাট মিন e to the power a e to the power b আৰু e to the power c are in gp. I think this is enough. You are getting now what I am writing. Yeah, so this is a question: the sum of squares of three distinct real numbers which are in gp is s square. Let's understand this. The sum of squares of three distinct real numbers which are in gp, যদি তিনিটা নাম্বাৰ আমাৰ gp আছে তো মই কি লিখিম ফাৰ্স্ট টাৰ্মটো a সেকেন্ড টাৰ্মটো ar থাৰ্ড টাৰ্মটো লিখিলো ar স্কয়াৰ ইহতৰ সামটো দিয়া আছে s স্কয়াৰ which are in gp. The sum of squares of three distinct number square কেইটাৰ sum, that mean square কেইটাৰ sum a square plus ar whole square, that mean ar square, আৰু ইয়াৰ পৰা কি পাম ইহতৰ সামটো দিয়া আছে s square. Okay, yeah, so ইয়াৰ পৰা যদি অলপ মই সিম্পলিফাই কৰি লিখো a square equal to 1 plus r square plus r to the power 4 equal to s square. No. If the sum of them is alpha s, so the ihot keter sum to hoy alpha s, to a 1 plus r square eto common la nisu equal to alpha s ds. Like find a possible interval of a square. Okay, আমি গম নাপাও কেনেকৈ a square interval আহিব কি আহিব. So let's solve it, just simplify. So আমাৰ হাতত আছে a2. এইটো এটা very well known তৰিকা হয়. আমি কি লিখিম যদি আমাৰ কেতিয়াবা ফেস কৰোঁ a plus r square plus r to the power 4, এইটো খৰে মনত ৰাখিব লাগে ইয়াৰ ফ্যাক্টৰাইজেশন তো হৈছে a minus r plus r square 1 minus r plus r square plus 1 plus r square. This should be kept in mind always. Okay, এতিয়া এইটো কৰি চাব পাৰো তো a square 1 minus r plus r square into 1 plus r square equal to s square হল. যদি মই টুক স্কয়াৰ কৰি টুক স্কয়াৰ কৰিলো টুক স্কয়াৰ কৰিলে লিখিম a square এটো হ'ব 2 square a square 1 plus r square whole square equal to alpha square s square. Let's divide this two. A square gets cancelled. Yare eta cancel jabo yare eta s square yare kata jabo. To me ki pam tolot thakibo 1 plus r square upor thakibo 1 minus r square equal to 1 by alpha square. Okay, এটা r2 কি হয় r2 হয় কমন ৰেশিও. আমি কি কৰো ক্রস মাল্টিপ্লাই কৰি দিও আৰু r স্কয়াৰ টো আমি কমন আনো এখানে নিজে সলভ কৰিব পৰা. সো মই কুইকলি লিখিম আলফা স্কয়াৰ minus 1 হ'ব. যদি মই r2 কমন আনো এটো কি হ'ব r2 কমন আনিলে মাইনাস আলফা স্কয়াৰ থাকিব ইয়াতে থাকিব minus 1. Okay, তো constant থাকিব alpha square minus 1 equal to 0. So we have this quadratic equation in terms of r. Okay, so r or respect to etu eta amar digat সমীকরণ বা quadratic equation. So r2 কি হয় common ratio. Common ratio to কি হ'ব এটা real number হ'ব belongs to real number. Okay, এতিয়া মই এখন নেক্সট পেজত এইটো লিখি লৈছো r square alpha square minus 1 and we have minus 2 into common আনিলে আমি কি পাম minus r alpha square plus 1 plus alpha square minus 1 equal to 0. So r2 কি হ'ব লাগিব real number হ'ব লাগিব. But in a gp r2 আমাৰ 0 হ'ব নোৱাৰে. Why? যদি ফার্স্ট টার্ম তো a হয় সেকেন্ড টার্ম তো ar হয় ফার্স্ট টার্ম তো যদি a হয় লেটস সে 1 r2 আমাৰ যদি 0 হয় তো এটা আমাৰ 0 হল আকৌ আমি 0 ৰে আমি ডিভাইড কৰিব নোৱাৰিম তো লাইক দ্যাট. সো a আমাৰ কি হ'ব নোৱাৰে
a আমাৰ হ'ব নোৱাৰে no 8 কোনো ৰেষ্ট্ৰিকশ্যন নাই r টো আমাৰ 0 হ'ব নোৱাৰে দ্যাট মিন কমন ৰেচিও আমাৰ ইয়াত 0 হ'ব নোৱাৰে ওকে তো ইয়াৰ পৰা আমাৰ কনক্লুজন আহিব দুটা এটা হ'ব হয় ই এটা quadratic equation হ'ব quadratic নহলে linear quadratic okay first discuss this linear কেতিয়া হ'ব যেতিয়া r square টাৰ্মটো না থাকে square থাকা মানে কি ইয়াতে পাৱাৰ টো 2 আছে মানে কি this is a quadratic equation তো এটো quadratic equation নহব না তাৰ সলনি linear হ'ব যেতিয়া r square coefficient আমাৰ 0 হয় that mean alpha square minus 1 equal to 0 okay তো যেতিয়া alpha square minus 1 equal to 0 হয় তেতিয়া চাই লও কি হয় r square এটা আমাৰ 0 হৈ গল r into alpha square plus 1 plus alpha minus 1 ৰ জায়গাত আমি লিখিম 0 equal to 0 that mean এটো তো 0 হল তো r ৰ ভ্যালু আমাৰ 0 হৈ গল কিন্তু r ৰ ভ্যালু আমাৰ 0 হ'ব নোৱাৰে so ই linear হ'ব নোৱাৰে that means alpha minus 1 cannot be equal to 0 so we have alpha cannot be equal to okay আমাক alpha square ৰ ভ্যালু খুৰিছে ইয়াতে interval alpha square to এনেকে ৰখাটো বেছি ভাল হ'ব তো alpha square 1 হ'ব নোৱাৰে okay এতিয়া হেল যদি alpha তো quadratic হয় quadratic কেতিয়া হ'ব যেতিয়া alpha minus 1 is not equal to 0 তেতিয়া r square টাৰ্মটো থাকিব that means it is a quadratic equation so এইটো হ'ব আমাৰ first condition তো এতিয়া আমি কি লিখিম r টো আমাৰ ৰিয়েল নম্বৰত লাই কৰে that mean b square minus 4ac should be greater than or equal to 0 yeah যেতিয়া ৰিয়েল হয় তেতিয়া আমি quadratic equation এটো পাইছো আমি কি লিখিম b টো ইয়াতে আছে minus alpha plus 1 whole square তো alpha square plus 1 whole square minus 4 a কি হ'ব alpha square minus 1 c কি হ'ব alpha square minus 1 greater than or equal to 0 তো alpha এটো মই স্কয়ার লিখিলো ওকে আকৌ এটো যদি স্কয়ার লিখো কি পাম আকৌ মই 4 টক লিখিলো 2 4 টক লিখিলো 2 2 তো মই ভিতৰত কমাই দিলো 2 আৰু তো হ'ব 2 এটা আমি ইউজিং থার্ড ফর্মুলা alpha square plus 1 minus 2 alpha square plus 2 ইয়াতে কি পাম alpha square plus 1 plus 2 alpha square minus 2 is greater than or equal to 0 মোক alpha square ৰ ক্ষেত্ৰত লাগে তো এইটো কি হ'ব 3 minus alpha square ইয়াতে আমি কি পাম 3 alpha square minus 1 should be greater than or equal to 0 so again using wavy curve method which we have learned in our previous videos so এই সাইন to change হৈ যাব আমি কি কৰিলো ইয়াতে এটা মাইনাস ৰে মাল্টিপ্লাই কৰিলো সাইন to change হৈ গল so alpha square interval লাগে so this will finally give after putting the cp's these are cp and after applying the wavy curve we were having this negative part that means alpha square belongs to equal sign is to 1/3 পৰা 3 but এইটো condition satisfy হ'ব লাগিব যত alpha square 1 হ'ব নোৱাৰে that means আমাৰ final result হ'ব alpha square belongs to 1/3 to 1 1 at open 1 হ'ব নোৱাৰে union 1 to 3 3 to close so this is the final result of this problem okay so now next okay this is the last topic which is infinite gp what is infinite gp infinite gp means we have till now we have learned about আমি এতলৈকে শিকিলো যিবিলাক আমাৰ finite term আছে let's say n term লৈকে আমি শিকিলো যদি মই n term টো extend কৰো up to infinite আমি তাত sum কেনেকৈ পাম okay so let's say আমি কিছুমান okay forget about sum so we have s equal to 2 plus 4 plus 8 plus 16
এনেকৈ আমাৰ ইনফাইনাইটলৈকে যাই থাকিব অ'কে ইয়াৰ এই ক্ষেত্ৰত ইয়াৰ ভেলুটো আমাৰ বাঢ়ি বাঢ়ি যাই আছে তো ইয়াৰ চামটো কি আহিব ইনফাইনাইট আহিব ডেফিনেটলি যদি মই লওঁ যে হাফ প্লাছ 4 প্লাছ 1/8 প্লাছ 1/16 প্লাছ ইনফাইনাইট চ' এনেকুৱা এটা টাৰ্ম আহিব য'ত ইনফাইনাইটত যায় ইয়াৰ ভেলুটো হ'ব 0 চ' উই কেন এজিউম ডেট মিন দিছ চিৰিজ ইজ কনভাৰ্জিং টুৱাৰ্ডছ 0 এইটো 0ৰ ফালে টেণ্ড কৰি আছে অ'কে চ' ডেট মিন ইয়াৰ ভেলিউটো আমি এটা ফাইনাইট ভেলু পোৱাৰ এটা চান্স এটা আছে চান্স এটা থকা বুলি কৈছোঁ অ'কে অ'কে এতিয়া আমি ইনফাইনাইট টাৰ্মৰ চামটো আমি এটা ফাইনাইট টাৰ্ম পোৱাৰ এটা চান্স কেতিয়া থাকে যেতিয়া সেই চিৰিজটো কনভাৰ্জিং হয় কনভাৰ্জিং মিনছ এটা পইণ্টত যায় সি তাৰ ভেলুটো আমাৰ 0 হ'ব লাগে ইনফাইনাইটত অ'কে হয় যদি আমি একদম লেটছ ইয়াৰ সেই নেক্সট টাৰ্মটো মানে এন টাৰ্মটো হ'ব এন স্কুৱেৰ এজেণ্ট তো 2 স্কুৱেৰ 2 কিউব এইটো হ'ব 2 টু দি পাৱাৰ এন হ'ব যদি মই এনৰ ভেলুটো ইনফাইনাইট বহাই দিওঁ 2 to the power infinite is a huge number that is infinite okay so 1/infinity is 0 that means এনেকুৱা এটা টাৰ্ম আহিব যদি ইয়াৰ পৰা 0 হৈ যাব ফটাকেটা ভেলু okay that means we have a finite value of this sum so এই কনসেপ্টৰ পৰা আহিছে আমাৰ ইনফাইনাইট জিপিৰ সামটো okay so আমি কেনেকৈ কৰিম ইনফাইনাইট জিপিৰ সাম so let's say এটা আমাৰ জিপি আছে s equal to a plus ar plus ar square up to a to the power r n minus 1 এইটো মই ফাইনাইট কৰি দিলোঁ ফৰ ইনষ্টেন্স চ' আমি এটা জিপি এটা আমি কেতিয়া তাৰ চামটো কি হ'ব এটা ফাইনাইট ভেলু হ'ব যেতিয়া সি কনভাৰ্জিং হয় এতিয়া কনভাৰ্জিং জিপি আমি কেনেকৈ পাওঁ কনভাৰ্জিং জিপি আমি পাবৰ কাৰণে আমাৰ যিটো আৰ ভেলুটো হ'ব আৰ ভেলুটো আমাৰ যদি একতকৈ ডাঙৰ হয় তেতিয়া সি যদি প্ৰথম টাৰ্মটো এ হয় ছেকেণ্ড টাৰ্মটো এ আৰ হ'ব তো ডেফিনেটলি একতকৈ যদি আৰটো ডাঙৰ হয় তো এইটোতো ডাঙৰেই হ'ব তো তেনেকৈ মানে কি হয় এইটো এটা ডাইভাৰ্জ কৰে ডেট মিন যিটো নেক্সট টাৰ্ম হয় সেইটো যদি বাঢ়ি যাই থাকে প্ৰিভিয়াছ টাৰ্মতকৈ ডেট মিন দ্য চাম ভেলুটো হ'ব আমাৰ এটা ইনফাইনাইট নাম্বাৰ অ'কে তো যদি আমাৰ কি হয় যেনেকৈ আমি এক্সাম্পলটো ল'লোঁ হাফ প্লাছ 1/4 প্লাছ 1/8 প্লাছ 1/16 নে কি হৈ যায় আছে এইটো টাৰ্ম বেছি ডাঙৰ ইয়াতকৈ এনেকৈ সৰু সৰু হৈ যায় আছে অ'কে তো যিবিলাক আমাৰ সৰু হৈ যায় সেইবিলাক টাৰ্মৰ কাৰণে আমি কিছুমান ফাইনাইট ভেলু পাম চামটো অ'কে তাৰ কাৰণে এইটো ক্ষেত্ৰত আৰৰ ভেলুটো হয় লেছ দেন 1 অ'কে চ' আমি নিগেটিভো চাব পাৰোঁ আৰৰ ভেলু আমাৰ নিগেটিভো হ'ব পাৰে তো আমি নিগেটিভ -1ৰ পৰা আমাৰ 1ৰ মাজত যেতিয়া আৰৰ ভেলুটো থাকিব তেতিয়া আমি এটা কনভাৰ্জিং জিপি পাম ইনফাইনাইট অ'কে চ' আমি কণ্ডিশ্যনটো হ'ব আমাৰ মডুলাছ অফ আৰ ইজ লেছ দেন 1 এইটো ক্ষেত্ৰত আমি এটা কি পাম ফাইনাইট ভেলু এটা পাম অ'কে চ' লেটছ ডিৰাইভ এ ফৰ্মুলা ফৰ দিছ লেট মি ৰেজ দিছ এণ্টাৰ পাৰ্ট চ' লেটছ টেক এন এক্সাম্পল তো এক্সাম্পলেৰে মই বুজাই দি আছোঁ you don't need to remember any formula just we have Sn equal to a into r to the power n minus 1 divided by r minus 1 this is the formula for summation up to nth term in a GP okay so যদি মই কওঁ এটা converging GP 1 plus 1/2 plus 1/4 plus 1/8 plus 1/16 up to infinite আমি কি কৰিম জাষ্ট একো বেলেগ বস্তু নাই ইয়াতে ফাৰ্ষ্ট টাৰ্ম হ'ব a আৰটো কি হ'ব ইয়াৰে এক ডিভাইড কৰা গম পাবা যে ছেম আছে ইয়াৰে একেৰে হাফক ডিভাইড কৰিলে হাফ পাম হাফেৰে 1/4 ডিভাইড কৰিলে একেন হাফ পাম ডেট মিন দিছ চিৰিজ ইজ ইন জিপি অ'কে চ' লেটছ পুট ইট তো এছ অফ এন ইকুৱেল টু কি হ'ব এ ভেলু হ'ব 1 আৰ টু দি পাৱাৰ আৰৰ ভেলু হ'ব হাফ চ' এছ এন ইকুৱেল টু 1 ইনটু হাফ টু দি পাৱাৰ এন -1 তলত থাকিব হাফ -1 এইটো যদি মই লিখোঁ হাফ -1ৰ ভেলু হ'ব -1 ইয়াৰ ভেলু হ'ব 1 ইনটু হাফ টু দি পাৱাৰ n -1 ইফ
n is tending to infinite. That means our total number of turn is infinite. So half to the power infinite ki ho? Half to the power infinite is 0. Why? Because half to the power infinite means 1 by 2 to the power infinite. 1 by 2 to the power infinite is a large number. So this will give us 0. So it was 0 minus 1. So minus of that means this value will be 2. So a infinite GPR is a concept. This is a very surprising concept, and we have this summation value. Sum of these terms up to infinite will get a single answer, which is 2. Okay, so let me generalize a formula, but you don't need to remember it, but if you want to remember it, you can. So Sn equal to a r to the power n minus 1 upon r minus 1. Okay. So যদি আমাৰ হাতত r টো আমাৰ কি হয়, r টো যদি আমি কনভাৰ্জিঙৰ কাৰণে কি হয়, যদি এটা ইনফাইনাইটৰ কাৰণে যদি r টো আমাৰ এইটো ক্ষেত্ৰত আমাৰ লাই কৰে, সো -1 ৰ পৰা 1 ৰ ভিতৰত যদি আমাৰ টো থাকে আৰু কো আমাক ইনফাইনাইটলৈকে আমাক যদি সাম খোদে, আমি কি লিখিম, s infinite equal to a r to the power infinite minus 1 r minus 1. As simple as that. r to the power infinite কি হ'ব, যদি r টো আমাৰ less than ইয়াৰ মাজত থাকে, তেতিয়া এইটো তো সৰু ভ্যালু হয়। ওকে, এইটো সৰু ভ্যালুৰ ওপৰত যদি ইনফাইনাইট থাকে, তাৰ ভ্যালুটো আমাৰ 0 লৈকে টেন্ড কৰে। ওকে, তো 0 minus 1, so this will give you a plus 1 minus 1. So this is a very simple formula, as infinite equal to a 1 minus r. You can remember it. Yeah. So using this formula, we will discuss about our question which we have left. So let's quickly solve this. So I might get n or value to lage. So I will put ki likhim 1 plus into common lo hello 1 plus 1 by half plus 1 by 4 plus 1 by 8 up to infinite. This will be 1. So we have 2 to the power 1 plus n. Ito amar gp ase 1 plus 1 by 2 1 by 4 1 by 8. So our first term to hobo n. To amar gp infinite formula ki hoy, r value to yate less than, r value to ki ase yate half, which is less than 1. So we can use this formula. Okay, so yet a value to ase 1 first term, or r value to ase half. So 1 minus half is again half. This will be 1. So we have 2 to the power 1 plus twice n equal to 1. So again we can write 1 equal to 2 to the power 0. Yeah. So we have 1 plus 2 to the power 1 plus twice n equal to 0. So n equal to minus half. Okay. So that's it for this video. Thanks for watching.